খালিস্তানি উগ্রপন্থী হরদীপ সিং নিজৰ হত্যাকাণ্ডত ভাৰতক হাঙুৰি বৈৰী মনোভাৱ প্ৰকট কৰা জাষ্টিন ট্ৰুডো এতিয়া নিজ দেশতে হৈছে ৰাজনৈতিক সংকটৰ সন্মুখীন কানাডাত নিজৰ দল লিবাৰেল পাৰ্টিৰ একেলগে 24 জনকৈ সাংসদে বিচাৰিছে প্ৰধানমন্ত্ৰী জাষ্টিন ট্ৰুডোৰ পদত্যাগ ভাৰতৰ সৈতে কানাডাৰ সম্পৰ্কৰ অৱনতি ঘটাত মূল ভূমিকা লৈছে দেশখনৰ এজন প্ৰধানমন্ত্ৰী জাষ্টিন ট্ৰুডোৱে আনহাতে 2025 বৰ্ষত আহি আছে কানাডাৰ সাধাৰণ নিৰ্বাচন এনে সময়তে নিজৰ দলৰে 24 জনকৈ সদস্য জাষ্টিন ট্ৰুডোক নেতাৰূপে অগ্ৰাহ্য কৰা ঘটনা তাৎপৰ্যপূৰ্ণ বিষয় হিচাপে বিবেচিত হৈছে অকল প্ৰধানমন্ত্ৰীৰ পদৰ পৰা পদত্যাগ বিচাৰিয়ে ক্ষান্ত থকা নাই অসন্তুষ্ট সাংসদসকল চূড়ান্ত সিদ্ধান্ত ল'বলৈ অহা 28 অক্টোবৰ অন্তিম দিন হিচাপেও কানাডাৰ প্ৰধানমন্ত্ৰীজনক সময় বান্ধি দিলে 24 জন সাংসদে